নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত আন্তৰ্জাতিক কুংফু চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক লাভ কৰি বৃহস্পতিবাৰে জন্মস্থান দলগাঁৱত উপস্থিত হ'ল দলগাঁও কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী হাজেৰা খাতুন। বৃহস্পতিবাৰে দিনৰ 11 বজাত নেপালৰ পৰা পোনে পোনে নিজৰ স্কুলখনত উপস্থিত হোৱাত বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকল আৰু দলগাঁও প্ৰেছ ক্লাবে উষ্ম আদৰণি জনাই হাজেৰা খাতুনক। হাজেৰাক পাই আত্মহাৰা হৈ পৰে বিদ্যালয়ৰ ছাত্ৰীসকলেও। অতি দৰিদ্ৰ পৰিয়ালৰ হাজেৰাৰ ঘৰ দলগাঁৱৰ বড়োকুৰ চৰ অঞ্চলত। যোৱা 6, 7 আৰু 8 ছেপ্টেম্বৰত 35-40 কেজিৰ শাখাত নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত প্ৰতিযোগিতাত এই সাফল্য হাজেৰাৰ। হাজেৰাৰ সাফল্যত উৎফুল্লিত দলগাঁও খাৰুপেটীয়াৰ ৰাইজ।